Hello guys, welcome back to my channel. আজি মই এনে ধৰণে ভিডিও বনোৱা কাৰণটো হৈছে যে আজি মোৰ ইউটিউবত এক বছৰ সম্পূৰ্ণ হৈছে আৰু এই গোটেই বছৰত আপোনালোকে মোক যিখিনি মৰম আৰু ছাপোৰ্ট দিলে তাৰ কাৰণে বহুত বহুত বেছি ধন্যবাদ আশা কৰোঁ আগন্তুক দিনবিলাকতো আপোনালোকে মোক এনে ধৰণেই মৰম আৰু ছাপোৰ্ট দি যায় যেন আৰু ময়ো আপোনালোকৰ বাবে ভাল ভাল ভিডিঅ' আনিবৰ বাবে চেষ্টা কৰিম আজি মই আপোনালোকৰ বাবে কাগজেৰে অতি সহজতে বনাব পৰা এবিধ ফুলৰ ভিডিঅ' লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে প্লিজ লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা আজি প্ৰথমবাৰৰ বাবে আপোনালোকে মোৰ চেনেলত ভিডিঅ' চাইছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে আগতীয়াকৈ পায় আহকচোন তেনেহ'লে আজিৰ ভিডিঅ'টো চাওঁ এই ফুলপাহ বনাবৰ বাবে মই পাৰ্পল আৰু গ্ৰীণ কালাৰ A4 চাইজ পেপাৰ ব্যৱহাৰ কৰিছোঁ পাৰ্পল কালাৰ কাগজখন মই 8 চেণ্টিমিটাৰ জোখত কাটি লৈছোঁ আৰু ভিডিঅ'ত দেখুওৱাৰ ধৰণেৰে কাগজখনত ভাঁজ দিছোঁ এতিয়া ওপৰ ছাইডে পেঞ্চিলেৰে এটা লাইন বনাইছোঁ আৰু কাগজখন ভিডিঅ'ত দেখুওৱাৰ ধৰণেৰে কাটি লৈছোঁ ইয়াৰ পাছত কাগজখন মেলি লৈছোঁ আৰু কেঁচিৰ সহায়েৰে আগকেইটা ভাঁজ লগাই লৈছোঁ এতিয়া 8 চেণ্টিমিটাৰ দীঘল আৰু 2 চেণ্টিমিটাৰ বহল এখন কাগজ লৈছোঁ আৰু কাগজখন ভিডিঅ'ত দেখুওৱাৰ ধৰণেৰে পকাইছোঁ কাগজখন ভালদৰে পকাই লোৱাৰ পাছত আঠাৰ সহায়েৰে ফিক্স কৰি লৈছোঁ যাতে ইয়াৰ পাকগিটা খোল খাই যাব নোৱাৰে পুনৰ 7 চেণ্টিমিটাৰ দীঘল আৰু 1 চেণ্টিমিটাৰ বহল এখন কাগজ লৈছোঁ আৰু কাগজখন ভিডিঅ'ত দেখুওৱাৰ ধৰণে ভাঁজ লগাই লৈছোঁ আৰু তাৰ পাছত কাগজখন ভিডিঅ'ত দেখুওৱাৰ ধৰণেৰেই কাটি লৈছোঁ কাগজখন কাটি হোৱাৰ পাছত কাগজখন মেলি ললোঁ আৰু কাগজৰ আগ ছাইডটো কেঁচিৰে ভাঁজ লগাই ললোঁ ইয়াৰ পাছত কাগজখনত অলপমান আঠা দিলোঁ আৰু লাঠিডালত কাগজখন ভিডিঅ'ত দেখুওৱাৰ ধৰণেৰে পকাই ল'ম কাগজখন লাঠিডালত পকোৱা হোৱাৰ পাছত আঠা দি ফিক্স কৰি ল'ম যাতে পাকটো খোল খাই নাযায় ইয়াৰ পাছত ঘূৰণীয়া কাগজখন ল'লোঁ আৰু কাগজখনৰ পৰা এটা ভাগ কাটি এৰাই আঠা লগাই ল'লোঁ আৰু এতিয়া ভিডিঅ'ত দেখুওৱাৰ ধৰণেৰে ভাঁজ লগাই আগটোৰ পৰা এটা চুক কাটি ল'লোঁ আৰু লাঠিডাল ফুলপাহৰ মাজেৰে ভৰাই দিলোঁ আকৌ কেঁচিৰে ফুলপাহ অলপমান ভাঁজ লগাই ল'লোঁ যাতে দেখিবলৈ ভাল হয় ফুলপাহৰ গুৰিত অলপমান আঠা দি ল'লোঁ এতিয়া 15 চেণ্টিমিটাৰ দীঘল আৰু 5 চেণ্টিমিটাৰ বহল এখন গ্ৰীণ কালাৰৰ কাগজ লৈছোঁ আৰু কাগজখন ভিডিঅ'ত দেখুওৱাৰ ধৰণেৰেই মেৰাইছোঁ কাগজখন ভালদৰে মেৰাই লোৱাৰ পাছত আঠাৰে ফিক্স কৰি লৈছোঁ যাতে পাকগিটা খোল খাই নাযায় ঠাৰিডালৰ আবাহী থকা আগকেইটা কাটি দিলোঁ আৰু ঠাৰিডালৰ এটা আগত ভিডিঅ'ত দেখুওৱাৰ ধৰণেৰেই কাটি ল'লোঁ এতিয়া কাটি লোৱা আগটো মেলি অলপমান আঠা দিলোঁ আৰু ভিডিঅ'ত দেখুওৱাৰ ধৰণেৰেই ফুলপাহ ঠাৰিডালত লগাই ল'লোঁ চাওক গাইজ মোৰ ফুলপাহ ৰেডি হৈ গ'ল মোৰ ফুলখিনি কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু মোৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আজিলৈ তেনেহ'লে বাই বাই